সো এটু আপনা সম্পূর্ণ 3D হয় এই এটু 3D হয় মানে ভাল লাগিলে এই কামটো দেখি মেলি যে গাঁৱৰ কিছুমান আমাৰ ডেকাসামে এখিনি কৰিছে ভাল লাগিছে নিজৰ ববিয়াকে ওয়াও বহুত ধুনিয়া মানে এটু 3D ন সম্পূর্ণ এটু 3D হয় না বাবা এটু সব আলটিমেট বনাইছে আৰু একে থকলে হে গাইজ গুড মৰ্নিং আজি মই জিম আহি পাই গ'লোঁ সদায় নিজৰ শৰীৰটোক এক ডেৰ ঘণ্টা সময় দিব লাগে কাৰণ ফিজিকেলি যদি আপুনি ষ্ট্ৰং নহয় মেণ্টেলিও ষ্ট্ৰং হ'ব নোৱাৰিব চ' নিজকে আজিৰ যুগত খাপ খুৱাই চলিবলৈ হ'লে চব ফালৰ পৰা ঠিক থাকিব লাগিব চ' মই আহি গ'লোঁ আৰু জিমত জিমৰ পিছত দেখুৱাম আৰু বাকীখিনি জিমৰ পৰা আহিলোঁ এতিয়া গাড়ী লৈ যাওঁ টাউনলৈ লাকুৱা যাবলৈ আছে আকৌ এবাৰ ব'লক টাউনত লগ পাম আজিৰ দিনটো আকৌ আৰম্ভ হৈ গ'ল ইয়াৰ পৰা তালৈ তাৰ পৰা তালৈ সেইটো কৈ দিব লাগিব আৰু এনেকৈ জীৱনটো এতিয়া চলাই নিব লাগিব যেতিয়ালৈকে একো নহওঁ খালি মই এটা কথা সুখী যে মই কাৰো ওপৰত ডিপেণ্ডেবল নহয় নিজৰ ববিয়াকে এখন গাড়ী লৈ আপোনালোকক এটা কথা জনাব বিচাৰোঁ যে মই হাই ছেকেণ্ডেৰী পঢ়ি থকা অৱস্থাতে এখন বেটেৰী চলাই আছিলোঁ তাৰপৰা বি এ পঢ়াৰ পিছত মই এখন বি এ পঢ়াৰ পিছতে হোৱাৰ পিছত মানে এখন গাড়ী ল'লোঁ এতিয়া চলাই আছোঁ চ' আচল কথাটো হ'ল কি আমাৰ ফাইনেন্সিয়েলি মানে বেকগ্ৰাউণ্ডটো ইমান ঠিক নহয় চ' গতিকে আমি নিজে নিজে কৰিব লাগিব কাৰো বা পাম বুলি আশা কৰি থাকিলে নহ'ব চেষ্টা চলাই আছোঁ আগলৈ কি হয় চাওঁ আপোনালোকৰ দোৱা আৰু আশীৰ্বাদৰ সহায়ত আজি ফাইনেন্সিয়েলি বেকগ্ৰাউণ্ড ঠিক নহয় ফাইনেন্সিয়েলি ছাপোৰ্ট নথকাৰ বাবে গাড়ীখন চলাই নিজৰ খৰচ উলিয়াই ঘৰতো খৰচ দিব পাৰিছোঁ ভালেই লাগিছে বাৰু আৰু এনেকৈয়ে আগবাঢ়ি যাওঁ আপোনালোকৰ মৰম চেনেহত আৰু ত' আপোনালোকে ভিডিঅ'বোৰ চালে লাইক ছাবস্ক্ৰাইব কমেণ্ট এইবোৰ কৰিব যাতে অলপ সহায় হওক আৰু মই ত' আপোনালোকে এই গাড়ীখন যে মই চলাই থকা বুলি গম পাইছে ইতিমধ্যে ভিডিঅ'ৰ জৰিয়তে এই গাড়ীখনো মই বহুত মানে সংঘৰ্ষ কৰি লোৱা নিচিনা হ'ল প্ৰথমতে আপোনাৰ নৰ্থ ইষ্ট ৰিজনেল ফাইনেন্স বেংকৰ পৰা 1,00,000 টকা লোনলৈ লৈছিলোঁ লোনটো গৈ আকৌ সেই গাড়ীৰ ডিলাৰত এহেঁতক ডাউন পে'মেণ্ট দিলোঁ তাৰপৰা লৈ মেলি এতিয়া দুইটাতে লোন মাৰি আছোঁ আৰু চ' এনেকৈ আগবাঢ়িব লাগিব নথকা মানুহৰ উপায় নাই সৰুৰ পৰাই সপোন আছিলে যে মিউজিক লাইনটোত আগবাঢ়িম বুলি সেইটো মই এতিয়াও শিকি আছোঁ এৰি দিয়া নাই কিন্তু ফাইনেন্সিয়েলি ছাপোৰ্ট নথকাৰ কাৰণে এইবোৰ কৰোঁতে কৰোঁতে শিকিলে সময়টো মিলাব নোৱাৰা হৈ যাওঁগৈ ত' তথাপি লাহে লাহে কৰি গৈ আছোঁ আগুৱাই গৈ আছোঁ এইফালে মোৰ দোকান এখনো খুলি আছোঁ লাহে লাহে চ' দোকানখন খোলা হৈ গ'লে ভালেই হ'ব আৰু ত' আপোনালোক আহিব আৰু মোৰ দোকানলৈ পাছবোৰ এখন খুলি আছোঁ কাৰিং তিনিআলিত এতিয়া মই যিটো কেমেৰাৰে ভিডিঅ' বনাই আছোঁ মানে মোবাইলেৰে সেই মোবাইলটো আনকি লোনতে লোৱা চবৰে বোজাটো লৈ মেলি আগবাঢ়ি আছোঁ আৰু গাড়ীখন চলাই আছোঁ এইখনৰ পৰাই মই চব কৰি আছোঁ আৰু কিবা এটা ভাল হওক বুলি ইউটিউব চেনেলটো খুলিলোঁ তাৰপৰা মই লাহে লাহে গানৰ ভিডিঅ' ইয়াত আপলোড কৰিম আৰু মোৰ নিজৰ যিখিনি ধৰি লওক মই যিখিনি শিকিছোঁ আৰু কিবা গাম আৰু ইয়াতে আপলোড দিম আৰু আপোনালোকে আপোনালোকক ভাল পোৱা মৰম চেনেহবোৰ দিব আৰু আশা কৰিছোঁ আৰু দেই ইয়াৰ লগতে মই জিমলৈও গৈ আছোঁ কাৰণ আপোনাৰ ওচৰত যদি টকা পইচা থাকে আৰু যদি স্বাস্থ্যটোৱে ঠিক নাথাকে সেই টকা পইচা দি আপুনি কি কৰিব লাষ্টতকৈ ডক্টৰক দিব লাগিব চ' গোটেইকেইটা বস্তু একেলগে আগুৱাই লৈ যোৱাটো ভাল সেই চবতে বেলেঞ্চ ৰাখিব লাগিব আৰু মই যিমান পাৰোঁ চেষ্টা কৰিছোঁ নিজকে আগুৱাই নিবলৈ আপোনালোকৰ মৰম চেনেহ লাগিব তাত মোক বলক এতিয়া মান লগ কৰা জেগাত লগ পামগৈ আপোনালোক গাইজ মই ফাইনেলি ইয়াত আহি পাই গ'লোঁ য'ত মাল উঠাবলগীয়া আছে আৰু মই আপোনালোকক বেলেগ ভিডিঅ' দেখুৱাম বাৰু কাৰণ মই ইমানকেইটা লোন আছে এইকেইটা চকুত পৰি মই গাড়ীখনতে বিজি থাকোঁ আপোনালোকক বাকী দেখুৱাবলগীয়া নাপাওঁৱেই গাড়ী বন্ধ কৰি কেতিয়াবা কেতিয়াবা যাব লাগিব আপোনালোকক দেখুৱাবলৈ অকল সেইবোৰকে দেখুৱাই থাকিলে নহ'ব বৰ হৈ যাব নহয় অৱশ্যে তেতিয়া মোক নোচোৱা হৈ যাব চ' মই এখন দোকানৰ পৰাই মাল ল'ম আৰু এখন দোকান মই সোমাই আহিলোঁ আপোনালোকে দেখা তেওঁলোকে দিব আৰু পিছত লগ পাই মাল উঠিব ইয়াৰ পৰা শ্লিপহে দিলে মালটো অলপ দূৰৰ পৰা উঠিব তাত লগ পামগৈ আপোনালোকে
বলো গৈ আছো মাল তুলিম এই ধৰে মাল খাব তাৰ লগ পাই আছো তুমি আহি পাই গলো হেতো গুদাম তো হেতো গুদামৰ মাল তুলিব মাল গৈ হেতো গুদামৰ আছে আৰু গুদামৰ আছে মাল তুলিব যাও সেনৰ গাইতে বহি আছে এই পান আমি এই গুলো পঠাব দিছে কাপালে এনেকে মাল গৈ দিম আৰু দি দি পাই আধাৰ পাহাৰ ফার্নিচার সব পাই ঠিক আছে মাল তুলিল পিছতকে বাকিখিনি দেখুৱাই আছো সো ইয়াত মাল উঠাই হৈ গ'ল এতিয়া যাব লৈছোঁ লাগোৱালে এইটো সব আলমাৰি এটা উঠিলে আৰু যাওঁ বোলো তো গাইজ মই ইয়ালে এই জেগাডোখৰ নাম কি হেন্দুৰিয়ালি দেউধাই গাঁও হেন্দুৰিয়ালি দেউধাই গাঁও দেউধাই গাঁও শিমলুগুৰি অঁ হেন্দুৰিয়ালি দেউধাই গাঁও বুলি ক'লে শিমলুগুৰি ইয়াত মানে অদ্ভুত বস্তু এটা দেখা পালোঁ প্ৰথম মানে যিটো ফুল হয় সেই মেচিনটোৱে ফুল মানে ডিজাইন দি আছে এওঁলোকে সেইটো আপোনালোকে কি ক'লে থ্ৰী ডিত মডেলটো বনাইহে না ডিজাইনটো তাৰপিছত আপোনাৰ মই মানে দেখাব লাগিব এইটো এওঁ ইয়াত ভৰাইছে ন পেণ্ডাইপটো পেণ্ডাইপটো ইয়াত ইয়াত ভৰাইছে তাৰপিছত আপোনাৰ এই নিজে নিজে সেই ফুলটো আপোনাৰ এই ডিজাইন দি গৈ আছে এইটো মেচিন চব মেচিনটো গতিকে দৰ্জা ডিজাইন দি থোৱা আছে মই আপোনাৰ দৰ্জা দুখনমান দেখুৱাই দিছোঁ এই দুখন দৰ্জা বৰ ধুনীয়া ডিজাইন দিছে এওঁলোকে ভাল ব্যৱসায় এটা ষ্টাৰ্ট কৰিছে বাৰু ইয়াত যদি আপোনালোকক দৰকাৰ হয় তেতিয়া আপোনালোকে ল'ব পাৰিব এওঁলোকক মই যোগাযোগ নাম্বাৰটো দি দিম বাৰু ডেছক্ৰিপশ্যনত হয় নাই তো এওঁলোকৰ এইটো হৈ গ'ল 3D ডিজাইন তলৰটো 2.5D ডিজাইন আৰু তলৰ একেবাৰে তলৰটো 2D ডিজাইন সো এই তিনিটা ডিজাইন যে মই আপোনালোকক দেখুৱাইছোঁ এওঁলোকে মানে এই ডিজাইনটো মোক চেম্পলটো দেখুৱাইছে যে এওঁলোকে এনেকুৱা এনেকুৱা ডিজাইন দিয়ে আৰু এওঁলোকে কোনো ধৰি লওক মোক মাতি মেলি এইটো দেখুৱাবলৈ বিচৰা নাই আজি মই দৰ্জা ল'বলৈ আহিহে তেওঁলোকে ডিজাইনটো দেখুৱা দেখা তেওঁলোকে দেখুৱাবলৈ বিচাৰিলে মই আপোনালোকক গোটেই এইটো ডিজাইনত 3D আছে লগত 2D আখৰকেইটা আছে আখৰকেইটা 2D হয় আখৰকেইটা 2D আৰু এইটো ডিজাইনটো 3D এইটো সম্পূৰ্ণ 3D এইটো সম্পূৰ্ণ 3D ন সো এইটো আপোনাৰ সম্পূৰ্ণ 3D হয় এইটো 3D হয় মানে ভাল লাগিলে এই কামটো দেখি মেলি যে গাঁৱৰ কিছুমান আমাৰ ডেকা চামে এইখিনি কৰিছে ভাল লাগিছে নিজৰ ববিয়াকে ৱাও বহুত ধুনীয়া মানে এইটো 3D ন সম্পূৰ্ণ এইটো 3D হয় নাই বাৰু এইটো চাওক আল্টিমেট বনাইছে আৰু এখেতসকলে এইটো এটা বৰ ধুনীয়া মছজিদৰ ডিজাইন এটা বনাই থৈছে মুঠতে যি লাগে আপোনাক চব এখেতসকলে ডিজাইন দি দিব পাৰে খালি আপোনালোকক দৰকাৰ হ'লেই হ'ল মই আপোনাক এইটো চব বিহুৰ বাদ্যযন্ত্ৰ কাঠত তেওঁলোকে ডিজাইন দিছে চ' মই আপোনালোকক আকৌ ৰংঘৰ এটা বৰ ধুনীয়া কাঠৰ ডিজাইন দিছে এওঁলোকে মই দেখুৱাই দিছোঁ বৰ ধুনীয়া মানে কাম এটা হাতত লৈছে এখেতসকলে খালি ৰাইজৰ ছাপৰ্ট লাগিব হয় নাই ৰাইজৰ ছাপৰ্ট আৰু আশীৰ্বাদ যাতে এওঁলোক আগুৱাই যাব পাৰে চ' এওঁলোকে কিছুমান কেটলেক আনি দিছে মোক ইয়াত দেখাবলৈ কিন্তু এখন এখনকৈ আপোনালোক দেখুৱাবলৈ অসম্ভৱো যিহেতু মই আপোনালোকক এওঁলোকৰ মোৰ ডেছক্ৰিপশ্যনত আপোনাৰ নাম্বাৰটো দি দিম এওঁলোকৰ চ' আপোনালোকে যদি দৰকাৰ হয় তেতিয়া আহি মেলি এওঁলোকক যোগাযোগ কৰি বস্তু ইয়াৰ পৰা ল'ব পাৰিব চ' গাইজ দৰ্জা দুখন তুলিলোঁ আৰু দাদাসকলে ভাল কাম এটা হাতত লৈছে নিজৰ ববিয়াকে চ' ভাল লাগিলে তেওঁলোকৰ কাম দেখি মেলি খালি তেওঁলোকৰ এটা কথা বেয়া লাগিলে কি ভিডিঅ'ত তেওঁলোকক চোৱাবলৈ মনাই কৰিলে কাৰণ চাগে তেওঁলোক ইয়াৰ কাৰণে প্ৰিপেয়াৰ নাছিল আপোনালোকে বছৰ দৰকাৰ হ'ল ল'বলৈ আহিব এওঁলোকৰ ওচৰলৈ মই নাম্বাৰটো দি দিম এতিয়া বলক আপোনালোকক য'ত মাল নামিব সেইডোখৰলৈকে লৈ যাওঁ তাতে বাকী ডোখৰ দেখুৱাম আৰু চ' মই আহি পাই গ'লোঁ ইয়াত মাল নমাম এতিয়া নম্বৰ লগ পাই আছোঁ চ' মাল নমাই হৈ যাব এতিয়া এওঁলোকে মাল নমাই আছে আৰু মাল নমাই যাম আৰু আপোনালোকক ইয়াৰ পিছত দেখুৱাই আছোঁ যোৱাৰ পিছত চ' মাল নমাই আজৰি বলক এতিয়া ইয়াৰ পৰা যাওঁগৈ চাই আছে এওঁ ভিডিঅ'টো দিবলৈ মন আছে বলক ইয়াৰ পৰা যাওঁ মাল নমাই হৈ গ'ল মই এতিয়া ঘৰফালে গৈ আছোঁ গাড়ীটো দেই মই ঘৰত লগ পামগৈ গাড়ী কি দেখুৱাব পাৰোঁ আপোনালোকে চ' বিচাৰিব ভিডিঅ'ত একদম শেষলৈকে
যদি বেয়া লাগে সব ধরনের কমেন্ট করব আপনি ঠিক আছে লগ পাম বাই দেখো আমার ধন্যবাদ মই লাগোয়া পা আহি আকৌ প্রগতি ওচৰলৈ আহিব লগা হ'ল এটা শ্বকেছটা নিবলৈ আহিলোঁ মই দাদাহঁতৰ এজন দাদাৰ হয় আপোনালোকৰে হয় দোকানখনে নাই এওঁৰ নাম হৈছে মানিক গাটানী আৰু এওঁলোকে এনেকৈ মানে আপোনাৰ শ্ব'কেছবোৰ এনেকৈ বনাই আপুনি দোকানত হোলচেল কৰে হয় নাই চ' যদি কোনোবা কাষ্টমাৰে ডাইৰেক্ট বিচাৰে আপোনালোকৰ পৰা ডাইৰেক্ট বিচাৰি আপোনালোকে হোলচেল ৰেটত দিব নেকি অঁ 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 সেইটো কথা হয় তথাপি আপুনি দোকানৰ অঁ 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 মানে অলপ দোকানতকৈ অলপ কমত কমত দি দিয়ে ন ঠিক আছে মই দেখাই দিছোঁ এই শ্ব'কেছখিনি আকৌ মই ইয়াৰ ওপৰত ফুলকৈ ভিডিঅ' এটা বনাম দাদাৰ নতুন নতুন কিছুমান বস্তু বনাই চ' মোক কৈছিলে আজি ভিডিঅ'টো বনাবলৈ কাৰণ মই আজি বহুত ভাগৰি আছোঁ চ' সেইকাৰণে আজি গোটেইখিনি পচিবল নহ'ব অঁ অঁ কিহৰ কিহৰ ক'লে চ' দাদাই এইখিনি ক'লে যিখিনি ক'লে যিখিনি কৰে ত' ইয়াৰ বিষয়ে মই অকণমান ভালকৈ ভিডিঅ' বনাম নেক্সট দিন আহি মেলি দাদাৰ পৰা ইয়াৰ বিষয়ে সবিশেষ জানিম আহি মেলি ন দাদা ঠিক আছে ঠিক এওঁলোক হৈছে এই বৰ্ডৰ মিস্ত্ৰী যিমানখিনি মই আপোনালোকক বৰ্ডৰ শ্ব'কেছৰ পৰা আদি কৰি যিমানখিনি বস্তু দেখুৱালোঁ চ' এওঁলোকেই বনাই আছে এতিয়াও বনাই আছে আপোনালোকে দেখা দেখি চাব পাৰিব এইটো এটা শ্ব'কেছ এইটো এতিয়া বনাই আছে আপোনালোকক দেখুৱালোঁ যিটো এইটো কমপ্লিট হোৱা নাই এতিয়ালৈকে আৰু এটা কমপ্লিট হৈ থকা এটা আপোনালোকে এইটো দেখা পাব সেইটো চব ত' ঠিক আছে ইমানতে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ চ' আপোনালোকক আকৌ নেক্সট ডে' নেক্সট এটা ভিডিঅ'ৰ লগত লগ পাম।